দুখখিনিয়ে হেঁচুকে কাৰণেই সুখবোৰ চুই যাব পাৰোঁ আপোনাৰ নামত। জীৱনটো বাৰু চলিয়ে আছে এনেকে, কিন্তু সজীৱ নাছিলোঁ মই। এতিয়া জীপাল আপোনাৰ দুবাহুত, কাৰোবাৰ চকুত নিজৰ সত্তাক বিচাৰি পোৱাৰ অনুভৱখিনি সঁচাই সুকীয়া। খোলাৰ ভিতৰৰ মানুহজনীক যিদিনাই আপোনাৰ উশাহে উমাল কৰিলে বুজিছিলোঁ ভাল পোৱাৰ তাৰণা কি। প্ৰাপ্তি নাই যদিও মৰমত উমলি যি পাইছোঁ সেয়া সৰকাই দিবলৈ মুঠেই মন নাই। কেতিয়াবা সত্যতাখিনি পিছত ৰাখি মাত্ৰ মনৰ কথা শুনিবৰ মন যায়, মন যায় আবেগবোৰ উজাই আহিবলৈ দিবলৈ। এটাই কথা আছে, আবেগেৰে আৱৰি ৰাখক মোক, বাৰে বাৰে নক'লেও মাজে মাজে প্ৰয়োজন দুই এক কথাৰ। চাওঁ শুনাচোন, ভাল পাওঁ তোমাক বহুত, তোমাৰ দুহাতেৰে খামুচি ৰাখা মোৰ দুহাত, সকলো ভেদি যেন আমি পাৰ হৈ যাম মৰমখিনিৰ সুবাস বিচাৰি।